ডুমডুমা গাঁও পঞ্চায়তৰ সভানেত্ৰী মৰজিনা খাতুনৰ হৈ পতি মুস্তাফা কামালে ডুমডুমা গাঁও পঞ্চায়তবাসী তথা অসমবাসী ৰাইজলৈ ঈদৰ শুভেচ্ছা জনাই ৰাইজক আহ্বান জনাই কয় যে চৰকাৰে দিয়া নিৰ্দেশনা মানি ঈদ পালন কৰক। নমস্কাৰ। ডুমডুমা গাঁও পঞ্চায়তৰ সভানেত্ৰী মৰজিনা খাতুনৰ হৈ মই মোহাম্মদ মুস্তাফা কামাল সমূহ অসমবাসী তথা সমূহ বিশ্ববাসীক ঈদ উল আজহাৰ শুভেচ্ছা জনাইছোঁ। লগতে পৃথিৱীত এই মহামাৰী কৰোণা ভাইৰাছৰ কাৰণে চৰকাৰে দিয়া যিবোৰ নিয়ম নীতি বান্ধি দিছে এইবোৰ মানি চলি আমাৰ সকলো মুছলমান সমাজক ঈদৰ নমাজ আদায় কৰাৰ কাৰণে লগতে কোৰবানীও তেনেকৈ চৰকাৰে দিয়া নিৰ্দেশ অনুযায়ী পালন কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আৰু ডুমডুমা গাঁও পঞ্চায়তৰ অন্তৰ্গত সমূহ বিভিন্ন জাতি জনগোষ্ঠী সকলোকে আমি এই ঈদৰ শুভেচ্ছা জনাইছোঁ। লগতে আমি আশা কৰোঁ এই ঈদ উল আজহাৰৰ উপলক্ষে এই মহামাৰী কৰোণা ভাইৰাছৰ পতন হওক, আমাৰ মানৱ জাতিৰ জয় হওক।